দেখৰ মহামহিম ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী তথা VVIPৰ নিৰাপত্তাৰ দায়িত্বত অসমৰ টনয়া দুচকুত অজুত সপোন লৈ হাকাৰ ৰূপ দিবলৈ সক্ষম চাৰিগৰাকী অসম কন্যা দিল্লী আৰক্ষীত নিযুক্তি লাভ কৰাৰ পিছত সফলতাৰে প্ৰশিক্ষণ সমাপ্ত কৰি এতিয়া সেৱা আগবঢ়োৱাৰ সুযোগ লাভ কৰিছে চাৰিগৰাকীকৈ অসমৰ জিয়াৰীয়ে কেতিয়াবা যদি দেশৰ সাংবিধানিক মুৰব্বীৰ লগত কেতিয়াবা প্ৰধানমন্ত্ৰী কেতিয়াবা আকৌ গৃহমন্ত্ৰীৰ লগতে VVIPৰ নিৰাপত্তাৰ দায়িত্বও বহন কৰিছে কিদৰে কৰ্তব্য সম্পাদন কৰিবলগীয়া হয় তেওঁলোকে তেওঁলোক হৈছে ক্ৰমে শিৱসাগৰৰ কল্পনা দাস সোণাপুৰৰ জ্যোতি বৰা আৰু ধেমাজিৰ দুই জীয়াৰী হেপী বুঢ়াগোহাঁই আৰু ইৰাণী চুতীয়া দিল্লী আৰক্ষীত নিযুক্তি পোৱাৰ পিছত ইটোৰ পিছত সিটো কঠোৰ অনুশীলনৰ জৰিয়তে নিজকে সাজু কৰি তুলিবলৈ সক্ষম হোৱা চাৰি যুৱতীয়ে শেহতীয়াকৈ দেশৰ ৰাষ্ট্ৰপতিৰ নিৰাপত্তাৰ দায়িত্বও সম্পাদন কৰিছে আৰু সঁচাকৈ সেইটো এটা সুখবৰ আমি ধেমাজিৰ পৰা অধিক জানিবলৈ চেষ্টা কৰিম এই কেইগৰাকী যুৱতীৰ বিষয়ে মন বিকাশ বৰগোহাঁই আমাক দেখুৱাব সামগ্ৰিক দেশৰ ৰাজধানী দিল্লীত ইতিমধ্যে অসমৰ যুৱক যুৱতীয়ে ইতিমধ্যে বিশেষকৈ আৰক্ষীৰ নিযুক্তি লাভ কৰি সেৱা আগবঢ়াবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত এটা কথা যদি চোৱা যায় যে ৰাজ্যৰ চাৰিগৰাকীকৈ যুৱতীয়ে দেশৰ সৰ্বোচ্চ পদবীধাৰী প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিকে ধৰি বিভিন্ন VVIP দায়িত্বত তেওঁলোকে নিয়োজিত হৈছে দায়িত্ব লাভ কৰিছে নিৰাপত্তা বিষয়া হিচাপে নিৰাপত্তা আৰক্ষী হিচাপে হেপী বুঢ়াগোহাঁই আৰু ইৰাণী চুতীয়া ধেমাজিৰ দুগৰাকীকৈ যুৱতী তেওঁলোকে ইতিমধ্যে 2019 বৰ্ষতে নিযুক্তি লাভ কৰিছিল দিল্লী আৰক্ষীত কেনেধৰণে আচলতে এই চাকৰি লাভ কৰিবলৈ কেনেধৰণে নিজৰ অনুশীলন চলোৱা হৈছিল আমাক 2019ত আমি নিযুক্তি লাভ কৰিছিলোঁ আৰু লগতে তেওঁলোকৰ দিল্লী পুলিচ আহি গৈছিলে আমাৰ ইয়াত ল'বৰ কাৰণে দিল্লীত সৰুজাই ষ্টেডিয়ামত ল'ব আহিছিলে ফিজিকেল আৰু ৰিটেন ভাল লাগিছে বহুত ভাল লাগিছে আৰু নিজকে সপোন সপোন লাগে কাৰণ ইমান ডাঙৰ মানুহক দেখা আমাৰ ওচৰত পোৱা আমাৰ সৌভাগ্য নাছিল তথাপিও আমি এতিয়া এনেকে গৈ দেখি কাষত পোৱাটো বহুত সৌভাগ্য বুলি ভাবো এতিয়া প্ৰেচিডেণ্টৰ লগত PMৰ লগত হোম মিনিষ্টাৰ দেখা আমি কথা জানিব বিচাৰিছোঁ যে যিসকল নৱপ্ৰজন্মই নৱপ্ৰজন্মই বা যিসকলৰ বৰ্তমানে তেওঁলোকে দেশ মাতৃ হৈ সেৱা কৰিব বিচাৰে কেনেধৰণে আচলতে নিজক সাজু কৰিব তুলিব লাগে তেওঁলোকে এতিয়া যোনবিলাক ট্ৰেইনিঙৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ফিজিকেলৰ কাৰণে তেওঁলোকে সেইটো প্ৰিপেয়াৰ ৰাখে তেওঁলোকে সেইটো চালু ৰাখিব লাগে আৰু লগতে ৰিটেন সেইটো ৰিট মানে আপুনি ফিজিকেলতকৈ ৰিটেনত বেছি গুৰুত্ব দিব লাগে আমি আন এগৰাকী ইৰাণী চুটি আছে কেনেকুৱা অনুভৱ যে তোমাৰ এই শেহতীয়াকৈ 3 বছৰৰ যি যাত্ৰা কেনেধৰণৰ অভিজ্ঞতা হৈছে বহুত ভাল লাগিছে আমি কেতিয়াও ভবা নাছিলোঁ যে PMৰ ওচৰত ডিউটি কৰিব পাম প্ৰেচিডেণ্ট এনেকে বহুত ভাল লাগিছে আমাৰ ইয়াৰ পৰা দিল্লীলৈ যাম বুলি মানুহে বহুত ভাবে আমি তাত গৈ ডিউটি কৰি আছোঁ এতিয়া বহুত ভাল লাগিছে তেনেকে পূৰ্বতে যেতিয়া তুমি অধ্যয়ন কৰি আছিলা বৰ্তমান তুমি কিহলৈকে অধ্যয়ন কৰিলা আৰু আগতে পুলিচ হোৱাৰ বা আৰক্ষী হোৱাৰ সপোন আছিল মোৰ পুলিচ হোৱা সপোন আছিল মই গ্ৰেজুৱেশ্যন কমপ্লিট হ'লোঁ মোৰ পুলিচ আগৰ পৰাই মোৰ এটা সপোন আছিল পুলিচ হোৱা মুঠতে আসাম পুলিচত পাম বুলিয়ে ভাবিছিলোঁ কিন্তু এতিয়া বৰ আচৰিত খবৰ এটা গহপুৰত চিকিৎসালয়ৰ কক্ষত নাৰ্ছ